তীব্র প্ৰত্যাহ্বানৰ সন্মুখত বিজেপি বিতৰ্কিত বিধেয়কে চূৰ্ণ কৰিব বিজেপিৰ দৰ্প চেলেঞ্জ অগপৰ সুযোগৰ সন্ধানত কংগ্ৰেছ দিশপুৰ এৰি গাঁৱে গাঁৱে বিজেপিৰ মন্ত্ৰী বিধায়ক নিৰ্বাচনী ৰণতংকা বাজিল ভৰপক নিৰ্বাচনী বতাহ সমান্তৰালভাৱে সলনি হ'ল সদাব্যস্ত জনতা ভৱনৰ ছবি মন্ত্ৰীবিহীন জনতা ভৱন পঞ্চায়ত নিৰ্বাচনৰ বাবে দিশপুৰৰ কাম একঘৰীয়া কৰি গাঁৱে গাঁৱে ঘূৰি ফুৰিছে সনল মন্ত্ৰীসভাৰ সদস্যসকল নাই দিশপুৰত মন্ত্ৰী বুলিবলৈ কোনো নাই বিশেষকৈ মুখ্যমন্ত্ৰী সোণোৱাল বিত্তমন্ত্ৰী হিমন্ত বিশ্বকে ধৰি সকলো বিজেপি মন্ত্ৰী এসপ্তাহ ধৰি জনতা ভৱনত নাই সকলো ব্যস্ত নিৰ্বাচনী পথাৰত একে দৃশ্য বিধায়ক আৱাসতো বিধায়ক আৱাসৰো দুৱাৰে দুৱাৰে তলা ৰাজ্যিক বিজেপিৰ প্ৰতিগৰাকী বিধায়কলৈ কাঢ়া নিৰ্দেশ সমষ্টিলৈ যাওক পঞ্চায়ত নিৰ্বাচনত দলীয় প্ৰাৰ্থীৰ হকে 70% ভোট আদায় কৰক হয় আপুনি ঠিকেই শুনিলে এয়া দিশপুৰত বহাৰ সময় নহয় প্ৰতিটো সমষ্টিৰ পৰা দলৰ প্ৰাৰ্থীয়ে পাব লাগিব 70% ভোট অন্যথা নাপাব পাৰে 2021ৰ বিধানসভাৰ টিকট দলৰ চৰম নিৰ্দেশনাৰ পিছত হাহাকাৰ লাগিছে বিজেপি মন্ত্ৰী বিধায়কসকলৰ মাজত দখলত থকা সমষ্টিসমূহতো 2021ৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীক দিছে একে চৰ্ত কিন্তু পাৰিবনে নেতা মন্ত্ৰী বিধায়কসকলে টাৰ্গেট ফিৰাপ কৰিব উল্লেখ্য যে বিগত পঞ্চায়ত নিৰ্বাচনত কংগ্ৰেছে 56.74% ভোট লাভ কৰাৰ বিপৰীতে বিজেপিয়ে লাভ কৰিছিল মাথো 5.34% ভোট তেন্তে কেনেকৈ পাছৰ পৰা 70% নিব ভোটৰ হাৰ তাতে মিত্ৰ দল অগপৰ তীব্ৰ উত্থান বিজেপিক উদ্ধাৰৰ বাবে একমাত্ৰ ভৰসা হিমন্ত সোণোৱাল আৰু হেলিকপ্টাৰ বিজেপিৰ নিৰ্বাচনী সূচী অনুসৰি মুখ্যমন্ত্ৰী সোণোৱালে 60খন সভাত প্ৰচাৰ চলোৱাৰ বিপৰীতে হিমন্তই ভাগ ল'ব 80খন নিৰ্বাচনী সভাত 2021ৰ টিকট সুৰক্ষাৰ বাবে একাংশ বিধায়কে নিজৰ খৰচত সোণোৱালে মন্ত্ৰী হিমন্তৰ হতুৱাই হেলিকপ্টাৰেৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে ঘূৰিছে জনতাৰ দুৱাৰে দুৱাৰে কিন্তু ভোটাৰক কৈমান কৰাত সফল হোৱা নাই এইসকল বিধায়ক যাৰ বাবে 70% ভোটৰ টাৰ্গেট মিলোৱা দূৰৰ কথা একাংশ সমষ্টিত অগপৰ তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে যাৰ সুযোগ ল'বলৈ চেষ্টা ৰাখিছে কংগ্ৰেছ AIDFয়ে মুঠতে অগপৰ প্ৰত্যাহ্বানে যে বিজেপি দলটোৰ বাবে সংকট আনিছে সেয়া স্পষ্ট ভিডিঅ' জাৰ্নেলিষ্ট আছিকৰ সহযোগত ৰমেন কলিতা প্ৰাগ নিউজ